নমস্কাৰ, ষ্টুডিঅ'ত মই অস্মিতা ভূঞা আৰু এই মুহূৰ্তত দিব লৈছোঁ অন্য এক গুৰুত্বপূৰ্ণ খবৰ। আপুনি মাটি ক্ৰয় কৰাৰ প্লেনিং কৰিছে নেকি, অথবা আপুনি মহানগৰী গুৱাহাটীত ফ্লেট কিনাৰ কোনো পৰিকল্পনা কৰিছে নেকি? যদিহে আপুনি তেনে পৰিকল্পনা কৰিছে, তেন্তে আপোনাৰ বাবে এই খবৰটো অতি জৰুৰী। এই সন্দৰ্ভত সবিশেষ জনাই গৈছোঁ টিএনএল নিউজৰ সমদৰ্শকক। নতুনকৈ ভূমি ক্ৰয় কৰিব খোজাসকলৰ বাবে এক জৰুৰী খবৰ। শীঘ্ৰে বৃদ্ধি পাব ৰাজ্যত মাটিৰ মূল্য। 300% অধিক বৃদ্ধি পাব মাটিৰ দাম মহানগৰীত। ঠিক সেইদৰে আন জিলাতো বাঢ়িব 150% মাটিৰ দাম। মহানগৰীত 5টা ৰাজচক্ৰ এলেকাৰ বৃদ্ধি পাব ভূমিৰ মূল্য। ৰাজহ বিভাগে মাটিৰ এই মূল্য নতুনকৈ নিৰ্ধাৰণ কৰিব। ইয়াৰ প্ৰতি যদি আপুনি আপোনাৰ কিবা আপত্তি আছে, আপত্তি থাকিলে আপুনি আবেদন কৰিব লাগিব মাটি বাৰীক লৈ, আৰু এই আবেদন আপুনি দাখিল কৰিব লাগিব 10 জানুৱাৰীৰ ভিতৰত। ফ্লেট কিনাসকলেও অধিক হাৰত ভৰিব লাগিব দাম। ভূমি বাগান, ব্যৱসায়িক উদ্যোগ ক্ষেত্ৰ, কৃষিভূমি আৰু আৱাসিক স্থানত বৃদ্ধি পাব মূল্য। জনাই গৈছোঁ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰটো যে যদিহে আপুনি মাটি ক্ৰয় কৰাৰ প্লেনিং কৰিছে, তেন্তে আপোনাৰ বাবে এই খবৰটো অতি জৰুৰী। নতুনকৈ মাটি ক্ৰয় কৰিবলৈ যিসকলে প্লেনিং কৰিছে সেইসকলৰ বাবে খুবেই জৰুৰী, কিয়নো শীঘ্ৰে বৃদ্ধি পাব ৰাজ্যত মাটিৰ মূল্য। দেখা গৈছে মহানগৰীত 300% অধিক বৃদ্ধি পাব মাটিৰ মূল্য, আৰু ঠিক সেইদৰে ৰাজ্যৰ আন জিলাসমূহতো বাঢ়িব 150% মাটিৰ মূল্য। আৰু মহানগৰীত যিসকলে ফ্লেট কিনাৰ কোনো প্লেনিং ৰাখিছে, তেন্তে ফ্লেট কিনাৰ সময়তো আপুনি ভৰিব লাগিব অধিক দামত আপুনি ক্ৰয় কৰিব লাগিব এতিয়াৰে পৰা ফ্লেটসমূহ মহানগৰীত। আৰু তাকে লৈ আপোনাৰ কিবা আপত্তি থাকিলে আপুনি আবেদন কৰিব পাৰে 10 জানুৱাৰীৰ ভিতৰত। আৰু ইতিমধ্যে দেখা গৈছে নতুন বছৰত মাটিৰ দাম বৃদ্ধি কৰিলে ৰাজ্য চৰকাৰে, আৰু এই মাটি হ'ব চাহ বাগান, ব্যৱসায়িক উদ্যোগ ক্ষেত্ৰ, কৃষিভূমি, আৱাসিক স্থানত এই মূল্য বৃদ্ধি কৰিছে। আমি জনাই আছোঁ সমদৰ্শকক যে ৰাজ্য চৰকাৰে ঘোষণা কৰিছে আন এক গুৰুত্বপূৰ্ণ মন্তব্য। ৰাজ্য বিভাগে মাটিৰ মূল্য নতুনকৈ নিৰ্ধাৰণ কৰিছে নতুন বছৰত। এতিয়াৰে পৰা আপুনি 300% বেছি দামেৰে মাটি ক্ৰয় কৰিব লাগিব মহানগৰীত, আৰু মহানগৰীৰ বাদে আনসমূহ জিলাত আপুনি 150% বেছি দাম ভৰিব লাগিব। তাৰোপৰি আপুনি ফ্লেট কিনাৰ প্লেনিঙত যদি আছে, আপুনি ফ্লেট কিনিবলৈ হ'লেও অধিক হাৰত ভৰিব লাগিব এই দাম। নতুনকৈ ক্ৰয় কৰাসকলৰ বাবে অতি জৰুৰী খবৰ, শীঘ্ৰে ৰাজ্যত মাটিৰ মূল্য বৃদ্ধি পাব।